আপোন প্ৰথমে সমূহ জেগাঘাটবাসী ৰাইজলৈ আগন্তুক নৱবৰ্ষৰ আমাৰ অসমীয়া নৱবৰ্ষৰ লগতে ৰঙালী বিহুৰ হিয়া ভৰা শুভেচ্ছা জনাইছোঁ। লগতে টেঙাঘাট আঞ্চলিক ছাত্ৰ সন্থাৰ সমূহ বিষয়ববীয়া লগতে কৰ্মকৰ্তালৈ আন্তৰিক অভিনন্দন আৰু মৰম ভালপোৱা যাচিছোঁ। ইমান এটা ধুনীয়া অনুষ্ঠানত আপোনালোকে মোক আমন্ত্ৰণ কৰি আনিছে দুটিমান গীত গাবৰ কাৰণে। দিগন্ত দাই গাই গৈছে অলপ আগত, গাবলৈ চেষ্টা কৰিছোঁ দুটামান গীত। যোৱা বছৰ এটি দেহময় বুলি এটি গীত কৰিছিল, অসমৰ ৰাইজে অকণমান মৰম আৰু ভালপোৱা যাচিছিলে, এই গীতটি আদৰি লৈছিলে। সেই গীতটিকে অকণমান গাবলৈ চেষ্টা কৰিছোঁ, আপোনালোকে সাহায্য কৰিব, সকলোৱে ভাল লাগিব, সাহায্য কৰিবনে? ঠিক আছে, গাইছোঁ। ও ঠিপিং ঠিপিং কপিছে দেহ মায়ো কুকনি কুকনি চিন্তা জড়ো পিছে দেহ তোমাকে ভাবি ভাবি তোমাকে ভাবি ভাবি এই বনুৱাকৈ কিয় মৰম লগালা ও দেহ মায়ো তোমাৰ মৰমতে মই হলো পগলা তোমাৰ মৰমতে মই হলো পগলা ও দেহ মায়,